আঠ দশক ধরে নলবাৰীৰ গোবৰাদলৰ মা কালী দেৱালয়ত চলি আহিছে কালী পূজা মহোৎসৱ। এইবাৰ তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে কালী পূজা। নলবাৰীৰ টিহুৰ গোবৰাদল গাঁৱত অৱস্থিত এই ঐতিহ্যমণ্ডিত শক্তিপূজাৰ পীঠ গোবৰাদল পদ্মপাৰা শ্ৰী শ্ৰী মা কালী দেৱালয়ত তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে চলিছে 84 সংখ্যক শ্ৰী শ্ৰী মা কালী পূজা মহোৎসৱ। ধৰ্মীয় পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ কৰে পূজা উদযাপন সমিতিৰ সভাপতি প্ৰফুল্ল নাৰায়ণ দাসে। পূজাস্থলীত ওজাপালি পৰিৱেশন আৰু নিশা 11 বজাত দেৱী মাৰ চৰণত ছাগলী, মতা হাঁহ, কোমোৰা, পাৰ চৰাই, মাগুৰ মাছ আদি বলি দিয়া হয়। তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা পূজা বিভিন্ন ধৰ্মীয় অনুষ্ঠান আয়োজন কৰিছে উদ্যোক্তাসকলে। প্ৰতিদিনে ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে শ্ৰী শ্ৰী মা কালী দেৱালয়ত। মা কালীৰ যি পূজা আয়োজন কৰা হৈছে এইটো এটা সঁচাকৈ এটা উল্লেখনীয় বিষয়, কাৰণ 84 তম আজি প্ৰায় 84 বছৰ অতিক্ৰম কৰিলে এই মা কালীৰ পূজা। ইয়াত যথেষ্ট সমাগম হৈছে, যথেষ্ট মানুহ আহিছে মা কালীৰ আশীৰ্বাদ বিচাৰি। মই অলপাগত কথাটো কৈছোঁ যে আমাৰ কৰ্মতে ধৰ্মটো প্ৰকাশ পায়। আমি যদি ভাল কৰ্ম কৰোঁ সেই ঈশ্বৰে চিন্তা কৰিব লাগে। আমি কৰ্মৰ মাজেৰে ঈশ্বৰে কৈছে আমি ঈশ্বৰ ৰাখি আমি ঈশ্বৰৰ ওচৰত মানুহে ল'ব লাগিব, তেতিয়া ঈশ্বৰে আমাৰ মনোকামনা আহিছে। কাৰণে মই সকলোকে কৈছোঁ যে সকলোৱে সকলোকে ভাল পাব শিকা, সকলোৱে সকলোকে সহায় কৰিব শিকা। কোনোবাই যদি বিপদত পৰে, বিপদত পৰি যদি তেওঁ আহে, তেওঁক কেতিয়াও বেয়া ব্যৱহাৰ কৰিব লাগে। তেওঁক সদায় কিবা নোৱাৰিলেও দিব, তেওঁক অভয় দিব লাগে। কাৰণ কলিযুগত কৈছে যে অভয়দান শ্ৰেষ্ঠদান। কাৰণ তেওঁৰ মনত যদি আশেষ থাকি যায় আপুনি বেয়া ব্যৱহাৰ কৰে, একদিন আপোনাৰো সেই দিন ঘূৰি আহিব পাৰে। বেয়া দিন মানুহৰ বেয়া দিন আহোঁতে বেছি সময় নালাগে, কিন্তু ভাল দিন আহোঁতে মানুহৰ বহুত সময় লাগে, বহুত সময় অপেক্ষা কৰিব লগা হয়। গতিকে এনেকুৱা ধৰণৰ ধৰ্মৰ যোগেৰে আমি সমাজখনক সংস্কাৰ কৰিব পাৰোঁ। আমি ধৰ্মৰ যোগেৰে আমি সমাজখনক একতাৰ বান্ধোনেৰে আমি বান্ধিব পাৰোঁ। যদিও কৈছে যে ঈশ্বৰ এটাই, ঈশ্বৰৰ শক্তি এটাই, তেওঁ বিভিন্ন ৰূপত বিভিন্ন ধৰ্মত প্ৰকাশ পাইছে। যেনেকৈ নদীবিলাকত বিভিন্ন নাম থাকে, কিন্তু এটা সময়ত নদীবিলাকে সাগৰত পৰে, তেতিয়া তাৰ নাম নোহোৱা হৈ যায়, সাগৰত বিলীন হৈ যায়, তেতিয়া এটা হৈ যায় যে সাগৰ। তেনেকৈ ধৰ্মটো তেনেকুৱা, সব ধৰ্মৰ মূল মন্ত্ৰ এটাই, সেইটো হ'ল শান্তি। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।